কাপোৰেই আতে দাঁত বাতি কৰি দিশ পানী তৰি আজি কাপোৰ বৈ নুকুনে আৰু কি কৰিছো অসমীয়া মাধ্যম আমাৰ ল'ৰাক নপঢ়া মাতৃভাষা নুফুটে মুখ ইংৰাজীও নুফুটে মুখ পাপা মামি বুলি মাতিলেহে ভাল পাওঁ আই পিতাই নিশিকাওঁ লাজ হেৰে অসমীয়া ইতিহাস খহিয়াইছা ভুলনো বুজিবি মোক নিজৰ সংস্কৃতি অমান্য নকৰিবি কমাই দে পশ্চিমীয়া জাতি বচাব লাগে ভাষা বচাব লাগে আমি চিঞৰি থাকো পিছে আমাৰ ল'ৰাক আমি অসমীয়া ভাষাটো শিকাইছো নে ভালকৈ আমাৰ ল'ৰাই য'তেই নপঢ়ো সেইটো বেলেগ কথা ইংৰাজী মাধ্যমত বা হিন্দী মাধ্যমত আমি য'তেই পঢ়িব পাৰোঁ বেলেগ ভাষা জনাটো খুবেই জৰুৰী জানিব লাগিব কিন্তু সমান্তৰালভাৱে যদি অসমীয়া ভাষাটো যদি আমি শিকাই বুজাই ল'ব নোৱাৰোঁ অনাগত দিনবিলাকত কিন্তু অসমীয়া জাতি বুলি এটা জাতি আছিল বুলিহে ইতিহাসত লিখা থাকিব গতিকে মোৰ এটা অনুৰোধ আমাৰ ল'ৰাই য'তেই নপঢ়ক যাতে অসমীয়া ভাষাটোক আমি ঘৰতে হ'লেও শিকাই বুজাই ল'ব পাৰোঁ যাতে অনাগত দিনত আমাৰ ল'ৰাটো যাতে বিপদত নপৰে বিদেশত থাকিলে যাতে বেলেগক বিদেশৰ কাৰোবাক যাতে আমাৰ অসমীয়া ভাষাটো শিকাব পাৰে এই ব্যৱস্থাটো কিন্তু আমিয়ে কৰিব লাগিব আৰু বাংলাদেশী হোপাটো আছেই আৰু সেইকাৰণে গাইছিলোঁ লুইতখন ধৰিলে কৃষ্ণে দেখালে পাৰত ধৰিলে যাব পশ্চিমৰ বতাহজাক শুবলৈ বলিছে আৰু নাম ৰাখিব লুইতখন ধৰিলে কৃষ্ণে দেখালে পাৰত ধৰিলে যাব পশ্চিমৰ বতাহজাক শুবলৈ বলিছে আৰু নাম ৰাখিব অসমীয়া জাতি আমি বন্দিহে অসমীয়া জাতি বাৰু বন্দিহে লুইতখন ধৰিলে কৃষ্ণে দেখালে পাৰত ধৰিলে যাবৰ পশ্চিমৰ বতাহজাক শুবলৈ বলিছে তাৰ জানো ৰাখিব আজি কাপোৰ বৈ নুকুনে আৰু কি কৰিছো অসমীয়া মাধ্যমত আমাৰ ল'ৰাক নপঢ়াওঁ মাতৃভাষা নুফুটে মুখ ইংৰাজী নুফুটে মুখ পাপা মামি বুলি মাতিলেহে ভাল পাওঁ আই পিতাই নিশিকাওঁ লাজ হেৰে অসমীয়া নিজৰ সংস্কৃতি অমান্য নকৰিবি কমাই দে পশ্চিমীয়া
তোক দেহি থৈ বিষ্ণুজ্যোতি আৰু ভূপেন মামাহঁতেও গীতৰ ভাষাৰেই বহু কথাই কৈ হবি গৈতা যাক অসমীয়া সময় থাকোঁতে নহ'লে ৰখাবলে যাব অসম ৰখাবলে যাব তই অসমীয়া বুলি লুইতৰ পাৰ জয় অসম কোনে ক'ব জয় অসম কোনে ক'ব কি ক'ব আৰু কোনে ক'ব